নমস্কার, ওয়েলকাম টু ভদ্রা আইএস একাডেমি। সো টার্গেটিং 33% অফ আসাম রিলেটেড কুয়েশ্চনৰ আজি পঞ্চম ভিডিঅ'। সো লগত এটা কথা কৈ দিওঁ, ফাৰ্ষ্ট অফ অল যে আমি অকল হিষ্ট্ৰী নহয়, জিঅ'গ্ৰাফি, এনভাইৰনমেণ্ট, তাৰপিছত বিভিন্ন টপিক, আসাম ইকনমি, পলিটিক্স, সব কভাৰ কৰা হ'ব আমাৰ এই ভিডিঅ' লেকচাৰত। সো আপোনালোকে চিন্তা নকৰিব, আপোনালোকৰ যিবিলাক কুৱেশ্যন আহিব আসাম ৰিলেটেড আমাৰ এই লেকচাৰৰ পৰা আহিব, আৰু ইয়াৰ বাহিৰৰ পৰা একো নাহে। সো আজি আমি আসাম হিষ্ট্ৰীৰ অন্য এটা পাৰ্ট ষ্টাৰ্ট কৰিম, কমতা কিংডম, আৰু লগত হেন কিংডমো আছে, হেং ডাইনেষ্টি। সো কিংডম অফ কামাতা, যদি আমি এটা ক্ৰনলজিকেল আইডিয়া এটা ল'ব বিচাৰোঁ, তো আমি ইয়াৰ পৰা ল'ব পাৰোঁ যে চান্ধ্যা এজন কিং আছিল। তো আমি কালি পঢ়িছিলোঁ ন, ৰায় পিথু, তাৰপিছত চান্ধ্যা আছিল। তো যদি কমতা কিংডমখন আমি পঢ়োঁ, তো চান্ধ্যাৰ পৰা পঢ়িম আৰু আদিমত্যলৈ পঢ়ি গৈ থাকিম। আৰু কিন্তু আদিমত্য লাষ্ট ইম্পৰ্টেণ্ট ৰুলাৰ আছিল ইয়াৰ, তাৰপিছত এই গোটেই ডাইনেষ্টিটো খতম হৈছিল মৃগাংকত। মৃগাংক ৱাজ দ্য লাষ্ট ৰুলাৰ। চ' লেটছ ষ্টাৰ্ট। তো উইচ অফ দ্য ফলোয়িং ৰুলাৰ এজিউম দ্য টাইটেল গৌৰেশ্বৰ? গৌৰেশ্বৰ, তো অপশ্যনত আছে চান্ধ্যা, সিন্ধুৰায়, ৰূপনাৰায়ণ আৰু সিংহধ্বজ। তো আনচাৰ আপোনালোকৰ ওৱান। তো কিং চান্ধ্যা এজিউম দ্য টাইটেল গৌৰেশ্বৰ আফটাৰ দ্য ইনভেজন অফ কামৰূপ বাই টুগ্ৰীল খান। দ্য কেপিটেল অফ কামৰূপ ৱাজ ট্ৰান্সফাৰ্ড ফ্ৰম কামৰূপ নগৰ টু কমতাপুৰ। ফ্ৰম দিছ টাইম অনৱাৰ্ড দ্য কামৰূপ ৱাজ নন এজ কামতা এণ্ড ইটছ ৰুলাৰ ৱাজ নন এজ কামতেশ্বৰ। তো একদম চিম্পল যে প্ৰথম সন্ধ্যা এইটো টাইটেল লৈছিল, কিয় লৈছিল, যেতিয়া মানে টুগ্ৰীল খানে এটেক কৰিছিল, তাৰপিছত কামৰূপৰ যিটো কেপিটেল আছিল এইটো শ্বিফ্ট কৰা হৈছিল কমতালৈ। তো তেতিয়াৰ পৰা এই কামৰূপক কমতা বুলি জনা যায়, আৰু ইয়াৰ যিবিলাক ৰুলাৰ আছে সেইবিলাকক কমতেশ্বৰ বা গৌৰেশ্বৰ বুলি জনা যায়। নেক্সট কুৱেশ্যন, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ। ডিউৰিং দ্য ৰেজিম অফ সিন্ধুৰায় দেয়াৰ ৱাজ এন ইনভেজন বাই আহোম কিং চুকাফা। নেক্সট অপশ্যনত আছে কমতেশ্বৰ একচেপ্টেড দ্য চুপ্ৰিমেচি অফ আহোম। তো অপশ্যন এ কাৰেক্ট, বি কাৰেক্ট, চি অৰ নান, কোনটো হ'ব আমাৰ আনচাৰ? তো আনসার আমার বোথ অফ দ্য স্টেটমেন্টস আর কারেক্ট। তো সিন্ধু রায় ওয়াজ দ্য সন অফ সান্ধ্যা। তো আমি ফার্স্ট সান্ধ্যা পড়েছিলাম, সিন্ধু পড়েছো, তেনেকে আমি ক্রনোলজিক্যালি গিয়ে থাকি লাস্টলে। তো দেয়ার ওয়াজ এন ইনভেশন ইন হিজ কিংডম বাই সুকাফা। তো সুকাফা যিজন আহোমৰ ফাউন্ডাৰ বুলি কোৱা হয় তেখেতে ইয়াত ইনভেট কৰিছিলে। হি ফেচ এ ক্ৰিটিকেল, মানে সেইখিনি সময়ত কি হৈছিলে যে এটা ফালে ৱেষ্টাৰ্ণ ফালৰ পৰা মুছলিম ইনভেশন হোৱাৰ চান্সেছ আছিলে, আৰু ইষ্টাৰ্ণ ফালৰ পৰা চুকাফাৰ এটা ইনভিজন চলি আছিলে। তো সেইকাৰণে যিজন এই ৰজাজন আছিলে সিন্ধুৰায়, তেখেতে চুকাফাৰ আহোমৰ চুপ্ৰিমেচি, অভাৰলৰ্ডশ্বিপ একচেপ্ট কৰিছিলে। তো সেইবাবে ছেকেণ্ড নম্বৰ অপশ্যনটো কাৰেক্ট। তো হি ৱাজ এন ইনভিজন, হি হেজ ফেচ এ ক্ৰিটিকেল চিটুৱেশ্যন টু প্ৰটেক্ট হিজ বাউণ্ডেৰী ফ্ৰম অল ফ্ৰণ্ট, টু প্ৰটেক্ট দ্য ৱেষ্টাৰ্ণ বাউণ্ডেৰী ফ্ৰম মুছলিম ইনভিজন, হি একচেপ্টেড দ্য চুপ্ৰিমেচি অফ আহোম। নেক্সট কুৱেশ্যন, হোৱাট ৱাজ দ্য অৰিজিনেল নেম অফ প্ৰতাপধ্বজ? প্ৰতাপধ্বজ, তো ইয়াত অপশ্যন আছে মানিক, লাহৰী, গোবিন্দা, অল দ্য এবভ। তো অল দ্য এবভটো আনচাৰ নহয়, চ' আনচাৰ হ'ল আপোনাৰ মানিক। তো সিংহধ্বজ হেড এ মিনিষ্টাৰ নেম, সিংহধ্বজ হেড এ মিনিষ্টাৰ নেম মানিক। তো এই মানিকজন ইয়াৰ এখেত প্ৰথম এখেতৰ আগৰ যিজন ৰজা আছিল তেখেতৰ মিনিষ্টাৰ আছিল, তাৰপিছত এই ৰজাজনে সিংহধ্বজক, মিনিষ্টাৰজনে সিংহধ্বজক হত্যা কৰিছিল। মানিক কিল সিংহধ্বজ এণ্ড ডিক্লেয়াৰ হিমচেল্ফ দ্য কিং এণ্ড এজিউম দ্য টাইটেল অফ প্ৰতাপধ্বজ। প্ৰতাপধ্বজ, তো আগৰ যিটো লাইন আছিল সন্ধ্যাৰ লাইন অফ কিংডম, তো সেই সেইখিনি ইয়াত মানে তাৰ সেইটোত অন্ত পৰিছিল। তাৰপিছত এটা নতুন লাইন অফ কিংডম ষ্টাৰ্ট হৈছিল কমতাপুৰত, সেইটো হৈছে প্ৰতাপধ্বজ। সো নেক্সট কুৱেশ্যন চাওঁ আমি, ইন একৰ্ডেন্স টু এ ট্ৰিটি বিটুইন আহোম এণ্ড কমতা, কমতা কিং প্ৰতাপধ্বজ গেভ হিজ ডটাৰ ইন মেৰিজ টু আহোম কিং চুকাংফা। তো চুকাফাৰ পুতেক যিজন আছিল চুকাংফা, তেখেতলৈ প্ৰতাপধ্বজৰ যিজন জীয়ৰীক বিয়া দিয়া হৈছিল, সেই জীয়ৰীজনীৰ নাম জানিব লাগে আমি। তো ইয়াত আছে ৰমণী, ৰজনী, ৰাজতৰংগিনী আৰু নন অফ দ্য এবভ। আনচাৰ আপোনাৰ টু, ৰজনী। ইন একৰ্ডেন্স টু এ ট্ৰিটি বিটুইন আহোম এণ্ড কমতা, কমতা কিং প্ৰতাপধ্বজ গেভ হিজ ডটাৰ ৰজনী ইন মেৰিজ টু আহোম কিং চুখাম্ফা।
এইবিলাক ফেকচুৱেল কথা, তো জানিব লাগে এইবিলাক। কেতিয়াবা সুধি দিয়ে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক, বিশেষকৈ কোনোবা যদি ৰজাই কোনোবা অন্য ৰজালৈ নিজৰ জীয়ৰীক বিয়া দিছে, তো সেইবিলাক ধৰণৰ ফেক্টবিলাক APSCৰ ফেভাৰেট। নেক্সট কুৱেশ্যন, দ্য আৰ্লিয়েষ্ট বুক অফ কামৰূপী লেংগুৱেজ ৱাজ ৰিটেন ডিউৰিং হুইচ অফ দ্য ফলোয়িং ৰুলাৰ অফ কামতা? তো ধৰ্মনাৰায়ণ, ছেকেণ্ড অপশ্যন দুৰ্লভ নাৰায়ণ, থাৰ্ড অপশ্যন ইন্দ্ৰ নাৰায়ণ, আৰু ফৰ্থ অপশ্যন প্ৰতাপ দাস। তো ইয়াৰ যিটো আনচাৰ হ'ব এইটো হ'ল আপোনাৰ দুৰ্লভ নাৰায়ণ। তো এই গোটেই যিটো কমতাপুৰৰ যিমানকেইজন ৰজা আছিল, এই ৰজাকেইজনৰ ভিতৰত দুৰ্লভ নাৰায়ণ এজন ইম্পৰ্টেণ্ট ৰজা আছিলে আৰু এজন আৰিমত্ত। তো নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ফাৰ্ষ্ট আছামিজ এপিক ৰিটেন ডিউৰিং দ্য ৰেইন অফ দুৰ্লভ নাৰায়ণ? তো এইটো হয়তো আপোনালোকে বহুতে জানে আনচাৰ। তো প্ৰহ্লাদ চৰিতা, হৰগৌৰ সম্ভেদা, সত্যকি প্রভেশা, অর নন অফ দ্য অ্যাবভ। তো ইয়ার আনসার ওয়ান, প্রহ্লাদ চরিতা ইজ দ্য ফার্স্ট আসামি কিপি রিটেন ডিউরিং দ্য রেইন অফ দুর্লভ নারায়ণ। আর এইটো কোনে লিখিছিলে এইটো জানিব লাগে, কারণ কুয়েশনত আপনার এইটো দিব পারে, ইট ওয়াজ রিটেন বাই হোম, এনেকেও ফুটি দিব পারে। সো ইট ওয়াজ রিটেন বাই হেম সরস্বতী। হরগৌরী সম্ভেদা ওয়াজ অলসো রিটেন, আৰু এখন বুক আছে তাত মই যিটো অপশ্যন দিছিলোঁ, তো ইয়াত আছিলে হৰগৌৰী সম্ভেদা, এইখনো হেম হেম সৰস্বতীয়ে লিখিছিলে। তো দুটা নাম ইম্পৰ্টেণ্ট একচুৱেলি, ইয়াত সুধি দিব পাৰে আপোনালোকৰ যিকোনো ধৰণে কুৱেশ্যন মানে ছেট কৰিব পাৰে। ধৰক হুইচ অফ দ্য ফলোয়িং বুক ইজ ৰিটেন বাই হেম সৰস্বতী, দি পিনে আপোনালোকক সুধি দিব পাৰে যে প্ৰহ্লাদ চৰিতা, তাৰপিছত আকৌ এইটো অপশ্যনত দি দিব পাৰে হৰগৌৰী সম্ভেদা, তাৰপিছত থাৰ্ড অপশ্যনত বোধ, নেক্সট অপশ্যনত নাৰ্ণ, এনেকৈ দি দিব পাৰে। তো তেনে ক্ষেত্ৰত আনচাৰ হ'ব চি। সো নেক্সট কুৱেশ্যন, হু এমং দ্য ফলোয়িং ৰুলাৰ ইজ অলছো নোন এজ গজনকা? তো কোনজন তলৰ ৰজাক একচুৱেলি গজনকা বুলি জনা যায়? তো আনচাৰ হ'ল আৰিমত্ত। আৰিমত্ত ইজ অলছো নোন এজ গজনকা ইন আছামিজ ট্ৰেডিশ্যন। তো এইবিলাক ফেকচুৱেল কথা, এইবিলাকৰ বেছি এনালাইচিছ কৰিব লগা একো নাই, জাষ্ট আপোনালোকে মনত ৰাখিব লাগে আৰু এইবিলাকে আনচাৰ হয়, কুৱেশ্যন আহে APSCত। নেক্সট, হোৱাট ৱাজ দ্য কেপিটেল অফ আৰিমত্ত? তো আৰিমত্তৰ কেপিটেল কোনটো হয়, মই ইয়াত আগৰ এটা ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড দিনা মই কৈছোঁৱেই অলৰেডি আৰিমত্তৰ বিষয়ে। তো ইয়াত অপশ্যন আছে বৈদ্যগড়, গৌৰেশ্বৰ, হৰূপেশ্বৰ, নন অফ দ্য এবভ। তো আনচাৰ ইজ ওৱান, বৈদ্যগড়। তো কি কাৰণত বৈদ্যগড় হ'ল? তো দেয়াৰ ৱাজ এ ৰিবেলিয়ন অফ হুয়াছ, দেট ইজ ৱাই হি শ্বিফটেড হিজ কেপিটেল টু বৈদ্যগড় টু মেইনটেইন ইফেক্টিভ কণ্ট্ৰল অভাৰ হুয়াছ। তো ভূঞাৰ ওপৰত ইফেক্টিভ কণ্ট্ৰল কৰিব লাগে, কাৰণ ভূঞাবিলাকে মানে আন্দোলন কৰিছিলে বা তেখেতৰ এগেইনষ্টত গৈছিলে। তো ৰিবেল যেতিয়া ৰিবেলিয়ন হৈছিলে, তো ইয়াক মানে দবাবলৈ তেখেতে যাতে তেওঁলোকৰ ওপৰত কণ্ট্ৰল কৰিব পাৰে, সেইবাবে কেপিটেলটো শ্বিফ্ট কৰাই লৈছিলে। নেক্সট, ছিকান্দাৰ শ্বাহ ইনভেড কামৰূপ ডিউৰিং দ্য ৰেইন অফ ইন্দ্ৰ নাৰায়ণ ইন দ্য ইয়াৰ অফ? তো ইয়াত অপশ্যন দিছোঁ এনেকৈ 1226, 1262, 1326 আৰু 1362। ইয়াৰ অপশ্যন হ'ব ফ'ৰ, তো 1362। তো ইয়াত মই লিখি দিছোঁ ছিকান্দাৰ শ্বাহ ইনভেড কামৰূপ ডিউৰিং দ্য ৰেইন অফ ইন্দ্ৰ নাৰায়ণ ইন দ্য ইয়াৰ অফ 1362 AD। তো আৰ্লিয়াৰ যিবিলাক ইনভিজন হৈছে, মুছলিম ইনভিজন অসমত, তো সেইবিলাক প্ৰতিটো জনা দৰকাৰ, কাৰণ যিহেতু APSC ৱেটেজ দিছে আপোনালোকক যে আছামৰ পৰা আমি কুৱেশ্যন সুধিম। তো যিকোনো ডিফিকাল্ট কুৱেশ্যন সুধি দিব পাৰে, কাৰণ ইজি কুৱেশ্যনটো সকলোৱে পাৰিব ন, তো যাতে কম্পিটিশ্যনটো ঠিক ঠাক হয় আৰু কাট অফ যাতে এনেকুৱা নহয় যে একদম ইজি কুৱেশ্যন নিদিলেও কাট অফ 80ৰ ওপৰত গুচি যাব, 90ৰ ওপৰত গুচি যাব, তেনে নহয়। APSC মানুহবিলাকৰো মানে জানে কেনেকৈ পেপাৰ ছেট কৰিব লাগে, চ' ডিফিকাল্ট কুৱেশ্যন আহিব পাৰে। তো এনেকুৱা ধৰণৰ যিবিলাক ফেক্ট আছে যে কোন জেগাৰ পৰা মানে কোন ঠাইৰ পৰা কোন মুছলিম ইনভিজন হৈছিল, আৰু প্ৰথম মুছলিম ইনভিজন কোনটো হৈছিল, তাৰপিছত কোনটো হৈছিল, তো আৰ্লিয়াৰ ইনভিজনবিলাক আপোনালোকে জানিব লাগিব আৰু এইবিলাক মনত ৰাখিব লাগিব, উইথ ডেট মনত ৰাখিব লাগিব। তো সেইকাৰণে মই ছেকেণ্ড আৰু এটা আপোনালোকক ফেক্ট এটা দি দিছোঁ, প্ৰায়াৰ টু দিছ দিয়াৰ ৱাজ এনাদাৰ ইনভিজন একৰ্ডিং টু আলমগীৰ নামা। তো আলমগীৰ নামৰ মতে আৰু এটা ইনভিজন আছিল, মহম্মদ বিন তুগলক ডিচপেচ এ হিউজ আৰ্মি অফ 1000 চলজাৰ টু কংকাষ্ট আছাম ইন 1332-33 AD। When the Imperial Army entered in Assam, they were relegated beyond oblivion. তো মানে কি হ'ল, মহম্মদ বিন তুগলকে এটা ডাঙৰ আৰ্মি পঠাইছিলে অসমক জিকিবলৈ, তাৰপিছত এই যিটো আৰ্মি আহিছিলে অসমত সোমালে, তাৰপিছত তেখেতসকলৰ কোনো ধৰণৰ গম পোৱা নগ'ল, তেখেতসকল হেৰাই গ'ল বুলি কোৱা হয় বা গম নোপোৱাকৈ নোহোৱা হৈ গ'ল। নেক্সট,
হু ওয়াজ দ্য ফাউন্ডার অফ হেন ডাইনাস্টি? তো আমি ক্ষমতার সেইকেইটা ৰজা যি আছিল সেইখিনি অলমোষ্ট শেষ কৰিলোঁ। তো আমি হেন ডাইনাষ্টি পঢ়া ষ্টাৰ্ট কৰোঁ এতিয়া, আৰু মাজে মাজে যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন আছে ইয়াৰ ভিতৰতে আছে। হু ৱাজ দ্য ফাউণ্ডাৰ অফ হেন ডাইনাষ্টি? তো ইয়াত আছে নীল ধ্বজ, চক্ৰ ধ্বজ, নীলাম্বৰ, পীতাম্বৰ। তো মেক্সিমাম মানুহে ইয়াৰ আনচাৰ জানে, চ' আপোনালোকে আনচাৰটো দিয়ক ইয়াৰ কি হয়। তো আনচাৰ ওৱান, নীল ধ্বজ খেন, দ্য ফাৰ্ষ্ট কিং ইউনাইটেড, নীল ধ্বজ খেন হয় ফাউণ্ডাৰ। তো ফাৰ্ষ্ট ইয়াৰ মানে কি কৰিছিলে, দ্য ফাৰ্ষ্ট কিং ইউনাইটেড ছেভাৰেল বাৰ অফ ইয়াৰ চিফটেন অফ দ্য এৰিয়া এণ্ড ৰিমুভ দ্য লাষ্ট আৰিমত্য ছাকচেছৰ। তো লাষ্ট আৰিমত্য ছাকচেছৰ মই তেতিয়া লাষ্ট কোন ৰুলাৰ আছিলে ক্ষমতাৰ মই সেইজন তাত লিখিছিলোৱে। তো সেইজন ৰুলাৰক মৃগাংক আছিলে, তো মৃগাংকক একচুৱেলি ৰিমুভ কৰিছিলে বাৰ অফ ইয়াৰ লগত লগ লাগি, আৰু এই হেন ডাইনেষ্টিটো পাৱাৰত আহিছিলে। তো ইয়াৰ ইম্পৰ্টেণ্ট ৰুলাৰ কেইটা মই লিখি দিছোঁ, নীলা ধ্বজ, চক্ৰ ধ্বজ, নীলাম্বৰ। তো এই তিনিটাই একচুৱেলি ইয়াৰ এইটো ডাইনেষ্টিৰ ৰুলাৰ হয়। তো অলৰেডি মই ক'লোৱেই ন আনচাৰটো, ইয়াৰ হু ইজ দ্য লাষ্ট ছাকচেছৰ অফ আৰিমত্য, তো ইয়াত আনচাৰ মৃগাংক হ'ব। অলৰেডি এইটোৰ আনচাৰটো মই কৈছোঁৱেই, দ্য লাষ্ট অফ আৰিমত্য ছাকচেছৰ ৱাজ মৃগাংক। নেক্সট কুৱেশ্যনটো চাব, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ, দেয়াৰ ৱেৰ অনলি থ্ৰী হেন ৰুলাৰ। তো মই অলৰেডি ক'লোৱেই ন তিনিজন হেন ৰুলাৰ আছিল, দ্য লাষ্ট হেন ৰুলাৰ ফেল টু আলাউদ্দিন হুছেইন শ্বাহ। তো উইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ কাৰেক্ট, এ কাৰেক্ট, বি কাৰেক্ট, বোথ অৰ নান? তো বোথ অপশ্যন ইজ কাৰেক্ট, দেয়াৰ আৰ অনলি থ্ৰী হেন ৰুলাৰ, দ্য লাষ্ট হেন ৰুলাৰ ফেল টু আলাউদ্দিন হুছেইন শ্বাহ। তো নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ৰিজনছ ৱাজ অকুপাইড বাই নীলাম্বৰ? তো এই গোটেই যিটো এৰিয়া আছে কোন মানে নীলাম্বৰ একচুৱেলি ইয়াৰ প্ৰভাৱশালী ৰজা আছিলে, তো নীলাম্বৰে কোনখিনি এৰিয়া তেখেতে অকুপাই কৰিছিলে, কামৰূপ, দৰং, দিনাজপুৰ, অল দ্য এবভ? তো অল দ্য এবভ একচুৱেলি আনচাৰ। তো নীলাম্বৰ এক্সপাণ্ডেড দ্য কিংডম টু ইনক্লুড দ্য প্ৰেজেণ্ট কোচবিহাৰ ডিষ্ট্ৰিক্ট অফ ৱেষ্ট বেংগল এণ্ড দ্য আনডিভাইডেড কামৰূপ এণ্ড দৰং ডিষ্ট্ৰিক্ট অফ আছাম এণ্ড নৰ্থাৰ্ণ মেমেনচিং ইন বাংলাদেশ এজ ৱেল এজ ইষ্টাৰ্ণ পাৰ্টছ অফ দিনাজপুৰ ডিষ্ট্ৰিক্ট। তো অল দ্য অপশ্যনছ আৰ কাৰেক্ট। তো এখেতে এজন হেন ডাইনেষ্টিৰ এনেকুৱা ৰজা আছিলে যিয়ে নিজৰ টেৰিটৰিটো এক্সটেণ্ড কৰিছিলে। নেক্সট কুৱেশ্যন, ৱেন ডিড কমতা ফল টু হুছেইন শ্বাহ? কোনটো ইয়াৰত কমতাৰ পতন ঘটিছিলে হুছেইন শ্বাহৰ হাতত? তো এনেকুৱা ধৰণৰ ইয়াৰবিলাকো মনত ৰাখিব আপোনালোকে, তেতিয়া ইজি হয় হিষ্ট্ৰীৰ কুৱেশ্যন কৰিবলৈ। তো আনচাৰ ইজ ওৱান, নীলাম্বৰ হেড এ মিনিষ্টাৰ হু কনস্পায়াৰ্ড উইথ হুছেইন শ্বাহ টু ৰিটেলিয়েট দ্য ডেথ অফ হিজ চান। তো এনেকুৱা কোৱা হয় যে এজন ব্ৰাহ্মীণ মিনিষ্টাৰ আছিলে, তেখেতৰ যিজন পুত্ৰ আছিলে মিনিষ্টাৰজনৰ, তেখেতৰ পুত্ৰৰ কিবা মানে অবৈধ সম্পৰ্ক আছিলে নীলাম্বৰৰ ঘৈণীয়েকৰ লগত। তো এইটো কথা যেতিয়া নীলাম্বৰে গম পালে, তেতিয়া সেই মানে ল'ৰাজনক মৃত্যুদণ্ড দিলে। ইয়াৰ পুতক তুলিবলৈ যিজন মিনিষ্টাৰ আছিলে ল'ৰাজনৰ দেউতাক, তেখেতে ইয়াৰ পুতক তুলিবলৈ ইয়াৰ লগত মানে হুছেইন শ্বাহৰ লগত এটা কনস্পিৰেচি কৰে, আৰু কনস্পিৰেচিৰ দ্বাৰাই নীলাম্বৰক হত্যা কৰে। নেক্সট কুৱেশ্যনটো, হুইচ অফ দ্য ফলোয়িং প্লেচ ইজ অলছো নোন এজ বৰমাকাম? বৰমাকাম তো মদন কামদেৱ টেম্পল, হয়গ্ৰীৱ মাধৱদেৱ টেম্পল, পুৱা মক্কা, মদন কামদেৱ টেম্পল। তো আনচাৰ ইজ পুৱা মক্কা। তো হুছেইন শ্বাহ যেতিয়া কংকাচ কৰিছিলে ন, তাৰপিছত মানে কেনেকৈ পুৱা মক্কা হ'ল সেইখিনি কথা লিখিছোঁ মই ইয়াত। হুছেইন শ্বাহ কংকাচ অফ কমতা হেড হাউ এভাৰ ওৱান ইম্পেক্ট, মুছলিম ইন লাৰ্জ নাম্বাৰ ৱেৰ ফাউণ্ড টু হেভ ছেটেল ইন হাজু এণ্ড আদাৰ এডজাচেণ্ট ৰিজন অফ কমতা আফটাৰ দ্য কংকাচ। তো যেতিয়া হুছেইন শ্বাহ এটাক মানে জিকিলে কমতা, তাৰপিছত কি হ'ল, হাজুৰ এৰিয়াটোত বহুত মুছলিম মানুহ ছেটেল হ'ল, আৰু ইয়াৰ ভিতৰত এজনে গিয়াছুদ্দিন আউলিয়া নামৰ মানুহ এজনে তেখেত তাত এটা মছজিদ বনালে, আৰু তাৰ সেই মছজিদত মানে কোৱা হয় যে পুৱা মক্কা বুলি এইকাৰণে কোৱা হয় যে যি মুছলিমবিলাকৰ যি ধৰ্মস্থান আছে মক্কা, মক্কাৰ পৰা এক পুৱা মাটি আনি তাত মানে ৰাখিছিলে, তো তাৰ পৰা তাৰ নামটো পুৱা মক্কা হ'ল। নেক্সট, হুইচ অফ দ্য ফলোয়িং ৰুলাৰ অফ কমতাপুৰ ৱাজ ডেছক্ৰাইব ইন ৰিছালাত উচ চুহাদা? তো কোনজন ৰজাৰ কথা একচুৱেলি ইয়াত লিখা আছে ৰিছালাত সুহাদাত? তো আনচাৰ ইজ টু। তো ইয়াত এক্সপ্লেনেশ্যন লিখি দিছোঁ মই, দ্য কামতা এক্সপিডিশ্যন অফ দ্য বেংগল চুলতান ৰুকুনুদ্দিন বৰবাক্সা আণ্ডাৰ হিজ জেনেৰেল ছেইন ইছমাইল গাজী হু ৱাজ ডিফিটেড বাই কামতেশ্বৰ হেজ বিন ডেছক্ৰাইব ইন
Risalat us Suhada. Next question, who is said to be the first short-lived Muslim ruler of Kamatapur? So the answer is Daniel. Jetia Hussain Shah is Sagato capture korisile Kamatapur area to. So তেখেতৰ পুতেকক একচুৱেলি ইয়াত এপইণ্ট কৰি গৈছিলে কিন্তু পিছত বেছি দিন থাকিব নোৱাৰিলে পুতেকজনক তো ডেনিয়েল ইজ দ্য চন অফ আলাউদ্দিন হুছেইন শ্বাহ চ' আজিৰ বাবে এইখিনিয়ে আৰু আপোনালোকক কওঁ আমি সকলো ধৰণৰ এভৰি টপিক কভাৰ কৰিম APSC ৰিলেটেড আছাম ৰিলেটেড যিমান মানে টপিক আছে আছাম হিষ্ট্ৰী আছাম জিঅ'গ্ৰাফী আছাম ইকনমিক্স তাৰপিছত আছাম ৰিলেটেড যিবিলাক ছিকিউৰিটি ৰিলেটেড যিবিলাক কুৱেশ্যন হ'ব পাৰে প্ৰিলিমছত সকলো ধৰণৰ কুৱেশ্যন কভাৰ কৰা হ'ব এনচিয়েণ্ট হিষ্ট্ৰী এনচিয়েণ্ট আছাম হিষ্ট্ৰীৰ পৰা আৰম্ভ কৰি মডাৰ্ণ আছাম হিষ্ট্ৰী তাৰপিছত আৰ্ট এণ্ড কালচাৰ লিটাৰেচাৰ লেংগুৱেজ যিমান হয় সকলো ধৰণৰ কুৱেশ্যন আমি কভাৰ কৰিম চ' আপোনালোকে চাই থাকিব আৰু আপোনালোকে চাই থাকিলে আমি উৎসাহ পাওঁ চ' থেংকছ ফৰ ৱাটচিং কল আছ ইন দিছ নম্বৰ 8638391721 চ' থেংক ইউ